नमस्कार बंधु बान्धवी उरुकार दिनार भिडिओ आरम्भ करिछो। उरुकार दिनानो आमार गाँव कि कि नियम हय आमि एपाक चाओगेसोन बोलक। आरो सबले होले आमार गाँव फिल्डले जाब लागिब, फिल्डते सकलोबोर काम करे। तात कि कि करि आछे आमि एटा चाओगेसोन बोलक। इफाले चौकसन, एया एकदम पूरा गोटे फिल्ड चौक गोटे खरी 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 नधरा हो आसे। इफाले चारिटा खुटा पुट थी से क्या जानेने, हिते मानने मेजिरो बनाब और एया पूरा बाँ खरी काटी आसे। इफाले एठेला पूरा आनी आसे खरी, पूरा चारिफाले चौक खरी खरिए डोम करी थी से। और चौक ये मेजि बनाबले स्टार्ट कर दिले। और किमान ऊख है नजानो, मेजी तो किन्तु बनाबले स्टार्ट कर दिसे। चौक मेजी पूरा बनाय आसे, तो पूरा ऊख हो गल मेजी। और किमान ऊख हब बा, पूरा ऊख हब ने नहब नजानो। गोटे तमोल गस चारिटा खुटा पुति लैसे तात। इफाले मेजी बनवाय मेजी बनवात व्यस्त, और खरी फलाय खरी फलात व्यस्त। इफाले क्यों आज तो भोज भात खाब लगे, आज जीतु उरुका इफाले पूरा खरी फाली आसे। और एया महिला हकले आमार पूरा हाक पाचलि काटि आसे, सब व्यस्त। आज कारो रबले समय नाय। और एया हाक पाचलि काटि होय गल। और इफाले साइडत एकुरा जुइ जलि आसे, प्रकाण्ड एकुरा जुइ जलि आसे। और ताते सकलोय जुइ फुवाय आसे एया। और खन्ते समय पाछते एया खुआ बुआ स्टार्ट होय गल। इफाले एया पूरा दिए आसे खाबर कारणे। इफाले भात ए माटि दाइल काठालु এ মাটি দাইল কাঠ আলু অ কই যক আপনি জলকি আহিছে অ দোকান জলকি অ মাটি দাইল এ আমার ডুল কোন মানে কই দিছে অ মিছা মাছ মিছা মাছ কই দিছে মিছা মাছ কই মিছা মাছ দিছে আমি মেলা অ এখানে বুঝা পানি দিব লাগিছে অ পানি নাই আপনি একদম পুরা রাইস সকল লাইন লাইন কে বহি দিছে একদম পুরা তাহলে কিনা পানীও কিনা বুলি হয় নাই, অকন অকন নিদিম কেলে আহিছে বা মাংস। আমি কেমেৰা কৰি আছো দে, মাংস কিডোখৰ দেখুৱাব লাগিব ভালকে। খাই বৈ উঠিলো। এয়া আমি এতিয়া জুইৰ ওচৰত বহি আছো সকলো। বিহু বুলি লগে ভাগে হাঁহে মাহে বাঁহে আৰু এসাঁজ খালোঁ। আৰু এতিয়া আমি সকলোৱে জুই ফুৱাই আছো, এয়া পূৰা জুই ৰুম লৈ আছো। পিছদিনা ৰাতিপুৱা এয়া মেজি জুই জ্বলি গ'ল। মেজিৰ জুইয়ে যেন সকলো অপায় অমংগল দূৰ কৰে, বছৰটো যাতে সকলোৰে ভালে কুশলে যায়, আৰু যেন কৰোণাও বিনাশ হওক। হেল্ল' ফ্ৰেণ্ডছ, নামঘৰলৈ ওলাইছোঁ। নামঘৰ মানে আজি মেজি তললৈ ওলাইছোঁ। এতিয়া মেজি জ্বলালে, মেজি তলত সকলোৱে এতিয়া কি কি কৰিব, আমাৰ গাঁৱত কেনেকুৱা নিয়ম আপোনালোকক দেখাই যাম। চাই যাব ভিডিঅ'টো। এয়া লাড়ু বনাইছিলোঁ যে, লাড়ু আৰু এফালে চাহপাত আছে, চাহপাত আৰু এটা তামোল পাণ লৈ লৈছোঁ। কি কি কৰিম, কেনেকুৱাকৈ আজি আমাৰ গাঁৱত নিয়মবোৰ আপোনালোকক দেখাই যাম। চ' ভিডিঅ'টো চাই থাকিব। এইফালে মেজিটো দেখিছেনে, মেজিটো জ্বলি শেষ হৈ গ'ল। এইফালে ভকত বহিছে, এইফালে মেজিৰ তলত সকলোৱে মাহ প্ৰসাদ আৰু যোনে যেনেকৈ পিঠা পনা পাৰে আনিছে, আৰু সকলোৱে মিলিজুলি মেজিৰ তলত খাবৰ কাৰণে। এইফালে আমাৰ ইয়াৰ ভকতসকল বহি আছে ধুনীয়াকৈ। এতিয়া ইয়াত নাম প্ৰসংগ কৰিব এয়া আশীৰ্বাদ লৈ লৈছে। আৰু ইফালে সকলো বহি আছে ধুনীয়াকৈ, গাঁৱৰ ৰাইজ সকলো মিলি ইয়াত মেজিৰ তলতে বছৰটো মংগলৰ কাৰণে আশীৰ্বাদ লয়। আৰু ইয়াতে সকলোৱে মিলিজুলি চাহ জলপান খায় আৰু প্ৰসাদ বিতৰণ কৰে। ইফালে আমাৰ গাঁৱৰ ওচৰতে নামঘৰ আছে, আৰু ইফালে এল পি স্কুল আছিলে। এল পি স্কুলখন এতিয়া নাই, স্কুলৰ ল'ৰা ছোৱালী কম হোৱাৰ কাৰণে স্কুলখন উঠি গৈছে। আৰু ইফালে আছে আমাৰ ৰংগমঞ্চ। আৰু এনেকৈ প্ৰতি বছৰে মানে আগৰ পৰাই আমাৰ এইটো পৰম্পৰা, স্কুল ফিল্ডতে মেজি জ্বলাই ভোজ ভাত খায়। আৰু পিছদিনা ৰাতিপুৱা সকলোৱে মেজিৰ তলত আশীৰ্বাদ লয়। আগতে ভেলাঘৰ বনাইছিল, আজিকালি প্ৰায় মানুহবোৰ ইমানেই ব্যস্ত হৈ গৈছে যে ভেলাঘৰ বনোৱা নহয়। আৰু চবেই কামৰ নিজৰ নিজৰ
কামৰ কাৰণে আজৰি নোপোৱাৰ নিচিনা হ'ল। নাম প্ৰসংগ কৰিলে, নাম প্ৰসংগ কৰাৰ পাছত এয়া প্ৰসাদ বিতৰণ কৰিলে আৰু সকলোৱে এতিয়া ঘৰা ঘৰি গুচি যাব। আৰু আমি প্ৰসাদ খাইছোঁ ইফালে, ইয়াত দেখিছেনে এতিয়া সকলো ঘৰা ঘৰি গুচি গ'ল আৰু ৰাইজসকল চবে। আমিও ঘৰলৈ যাওঁগৈ আৰু। ফ্ৰেণ্ডছ, আমি আজি ফুৰিবলৈ ওলাই আহিছোঁ বিহু খাবলৈ বুলি। এয়া মোৰ লগত আছে আমাৰ ভৈৰৱৰ দদায়েক খুৰীয়েক। ইফালে হাই হেল্ল' কৈ দিয়ক। হেল্ল' হাই হেল্ল'। আমি যাত্ৰা কৰিছোঁ, বিয়া কটাৰ যাওঁ। আমি এতিয়া ফুৰিবলৈ বুলি ওলাই আহিছোঁ আৰু ভাবিছোঁ, মই আজিৰে ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব কেনেকুৱা লাগিলে। আৰু যিসকলে এতিয়াও মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি, সদায় পাহৰি যাওঁ ভিডিঅ'টো নহয় চেনেলটো ছাবস্ক্ৰাইব কৰি, ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ।